দোস্ত স্বাগতম আপনালোকক মোৰ ইউটিউব চেনেলটোলৈ। তো গাইছ, আজি নতুন বছৰ, নতুন দিন। তো সকলোকে নতুন বছৰৰ আগন্তক নতুন বছৰৰ শুভেচ্ছা জাছিলোঁ। হেপি নিউ ইয়েৰ। তো আশা কৰোঁ বন্ধুসকল, আপোনালোক সকলোৱে ঠিকে আছে আৰু আগন্তক নতুন বছৰটো যেন বহুত ভালদৰে পাৰ হয় আপোনাৰ সকলোৰে। তো এইটোৱে মানে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ। আৰু আজি নতুন দিন, নতুন বছৰৰ। চ' আমি এটা পিকনিক এনজয় কৰিবলৈ আহিলোঁ ধনশিৰি নদীৰ, ধনশিৰি নৈৰ কাষৰত এনেকৈ বালি এৰিয়া আছে, ইয়াতে পিকনিক খাবলৈ আহিলোঁ। চ' আপোনালোককো ভাবিলোঁ এবাৰ দেখুৱাই দিওঁ। আৰু আজি মই নতুন বছৰ, চ' ভাবিলোঁ অসমীয়াতে ভিডিঅ'টো বনাওঁ। তো বলক দেখুৱাওঁ আমি কেনেদৰে এনজয় কৰিছোঁ আৰু কি কি আইটেম আছে, কি কি বনিছে। মোৰ কলেজ ফ্ৰেণ্ড কিছুমান আছে, চ' সিহঁতকো দেখাওঁ। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ডিম্পু দাৰ নিচিনা, ডিম্পু বৰুৱাৰ নিচিনা নহয় জানো? চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ, চাই যাওক। Subscribe now and press the bell icon. Never miss an update. এয়া চক নৈৰ কাষত, এয়া ধনশিৰি নৈ আৰু শুকাই পুৰা মানে বালি ওলাই আছে আৰু ইয়াতে চলি আছে আমাৰ পিকনিক। তো আপোনালোককো দেখাই দিওঁ অলপ আমাৰ পিকনিক কেনেকুৱা চলি আছে। তো বলক এয়া চক ডান্স। মাজে মাজে অলপ এয়া লোকেল ডান্স চলি আছে। এইটো চক মোৰ কলেজ ফ্ৰেণ্ড হয়, ই আচলতে চিকেনৰ টেষ্ট লৈ ফুৰিছে, নিমখে বেছি হৈছেনে বা হালধিয়ে বেছি হৈছে। আৰু ইয়াত উতলি আছে গৰমা গৰম ছাগলী মাংস, ছাগলী। ভাত ৰেডি হৈ আছে আৰু আৰু কিবা কিবি আছে, এইবোৰ বনোৱা নাই, লাহে ধীৰে হৈ যাব। দিয়ক দিয়ক এইবোৰ খাম আৰু লাহে ধীৰে। এতিয়া অলপ ডান্স আপোনালোকক দেখুৱাই দিওঁ, ডান্স। আৰু চক এইফালে আৰু মানে কেইবা জেগাতো পিকনিক হৈছে। তো ইয়াত আছে ইফালে আৰু এয়া এয়া ইয়াতো আছে, মানে পাঁচটা ছটা জেগাত প্ৰায় হৈছে আৰু। এনেকৈ আমি বহুতখিনি এনজয় কৰিলোঁ আৰু এনজয় কৰি এতিয়া হৈ গৈছে আমাৰ মানে খোৱাৰ টাইম হৈ গৈছে। আৰু যেনেকৈ আছে বহুতখিনি ছাগলী, হাঁহ, কুকুৰা। চ' বলক খানাটো খাই লওঁ আৰু নেকি। আৰু কোনো এনিবডি নবডি খা সৌরভ খা, এবারও নুসুদিলি ন? হে সৌরভ, এবারও নুসুদিলি তই? এনিবডি বেয়া নাপাব, আৰু চব খানাৰ মাজে মাজে চলি আছে ডান্স।
এফালে ডান্স এফালে খানা মানে খানা খাই খাই ডান্স চাই থাকিব মানে ডান্স চাই চাই খানা খাই থাকিব একে কথা আৰু বিকি অ বিকি চাবি দাঁতত লাগি ধৰিব মাংস বাবু মজা নে মজা মজা কৰিলো খোৱা বোৱাবোৰ খতম পুৰা একদম তাৰপিছত আৰু এতিয়া অলপ দেৰি ইয়াতে ৰৈ আৰু বালিত গৰম লৈ আৰু বহুতখিনি ফূৰ্তি কৰিলোঁ ফূৰ্তিৰ মাজেৰে 1 জানুৱাৰী বহুত ভালকৈ গ'ল আৰু বহুতখিনি ফূৰ্তি কৰিলোঁ খালোঁ মেলিলোঁ বচ এতিয়া আৰু আৰু যিহেতু আপোনালোক সকলোৱে কুশলে থাকক ভালে থাকক ইয়াকে কৈ ভিডিঅ'টো শেষ কৰিছোঁ থেংক ইউ